কুচিয়া মাছ খাই ভাল পায় নেকি আপুনি যদি আপুনি কুচিয়া মাছ খাই ভাল পায় তেন্তে আপোনাৰ কাৰণে আছে এটা অত্যন্ত ভাল খবৰ কুচিয়া মাছত আছে বহু ঔষধি গুণাগুণ ভৰপূৰ কুচিয়া মাছৰ উপকাৰিতাৰ বিষয়ে জানিলে আপুনি আচৰিত হৈ পৰিব বহু জ্যোতিষ ৰোগৰ প্ৰতিৰোধী গুণ আছে কুচিয়া মাছত কুচিয়া মাছৰ আঞ্জা খালে বহু মাৰাত্মক ৰোগৰ পৰা পৰিত্ৰাণ পাব আপুনি কুচিয়া মাছ খালে আপুনি কি কি ৰোগৰ পৰা পৰিত্ৰাণ পাব জানেনে জানিবলৈ চাওক আমাৰ আজিৰ সম্পূৰ্ণটি চোৱাৰ আগতে এটা শ্বেয়াৰ কৰি সকলোকে চোৱাৰ সুযোগ কৰি দিয়ক দেখাত যদিও সাপৰ দৰে কিন্তু ই এটা মাছ কুছিয়াৰ বৈজ্ঞানিক নাম হৈছে মনপ্তেৰাছ এলবাছ অৱশ্যে ইছলামত কুচিয়া মাছক হাৰাম বুলি গণ্য কৰা হয় কুছীয়া মাছৰ দেহ দীঘল আৰু নলাকাৰ ইয়াৰ নেজ চিধাই ঠেক আৰু প্ৰান্তৰ ফালে ক্ৰমশ সৰু মাছটোৰ ছাল পিছল ইহঁতৰ পক্ষ শ্ৰেণী পায়ো অনুপস্থিত ইহঁতৰ দেহ গাঢ় বাদামী ৰঙৰ উদৰ ইহঁত ৰঙা আৰু পাৰ্শ্বৰেখাৰ ওপৰত অংশত আৰু নেজত অসংখ্য ক্ষুদ্ৰ গোলাকাৰ ফুট থাকে দীঘলে এই ষাঠিৰ পৰা সত্তৰ চেণ্টিমিটাৰ পৰ্যন্ত হ'ব পাৰে এই মাছটোৰ শাৰীৰিক সক্ষমতাবোৰ বেছি এই মাছ ভাৰতীয় উপমহাদেশৰ ভাৰত আৰু বাংলাদেশৰ পাহাৰীয়া অঞ্চলৰ অগভীৰ খাল বিল পুখুৰী আৰু মাটিৰ গাঁতত বাস কৰে শুকান বাটৰ পুখুৰী বা খালৰ যেতিয়া পানী শুকাই যায় তেতিয়া এই বোকাৰ তলত বহু দিন পৰ্যন্ত জীয়াই থাকিব পাৰে কুচিয়া মাছৰ প্ৰধান খাদ্য বিভিন্ন প্ৰজাতিৰ সৰু সৰু মাছ জলস্পোক আৰু প্ৰাণী ইহঁত বৰ খকো স্বভাৱৰ মাছ হোৱাৰ বাবে ই নানা ধৰণৰ মলমূত্ৰ খাই জীৱন নিৰ্বাহ কৰে আন্তৰ্জাতিক বজাৰত কুচিয়াৰ চাহিদা অধিক হোৱাৰ বাবে ইয়াৰ বাণিজ্যিক মূল্য যথেষ্ট বেছি কুচিয়া অসমৰ জনজাতীয় লোকসকলৰ বাবে অধিক জনপ্ৰিয় জনজাতীয় সম্প্ৰদায়ে বিশ্বাস কৰে যে এই মাছ খালে শাৰীৰিক দুৰ্বলতা ৰক্তহীনতা হাপানী ৰক্তক্ষৰণ আৰু ডায়েবেটিছ ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰে সতেজ বা শুকান অৱস্থাত এই মাছৰ বায়ু সামগ্ৰীক খেলিলে হাপানি আৰু বায়ুময় জ্বৰ বৃদ্ধি নহয় বিভিন্ন প্ৰকাৰৰ বনৌষধিৰ সৈতে তৰকাৰী মাছৰ মাংসৰ চুক বা মাংস মিহলি কৰি আঞ্জা খালে ৰক্তহীনতা পায়ছ আদি ৰোগ নিৰাময় কৰিব পাৰে